বৰছলা বিধানসভা সমষ্টিৰ অন্তৰ্গত ঘগৰাত ঘগৰা ক্ৰীড়া সন্থাৰ উদ্যোগত অনুষ্ঠিত প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতাৰ আজি সামৰণি হৈছে আৰু আজি চূড়ান্ত খেলখন অনুষ্ঠিত হৈছে। মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম। ঘগৰা ক্ৰীড়া সন্থাৰ উদ্যোগত অনুষ্ঠিত হোৱা প্ৰাইজ মানি চূড়ান্ত যি ফুটবল প্ৰতিযোগিতাখন আজি অনুষ্ঠিত হৈছে আৰু আজি চূড়ান্ত খেলখন বিৰচা ফুটবল ক্লাব হৰিচিঙা আৰু আদিবাসী জুনিয়ৰ ফুটবল ক্লাব টংলা এই দুটা ফুটবল দলৰ মাজত অনুষ্ঠিত হৈছে আৰু আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ। ঘগৰা গড়জুলি ক্ৰীড়া সংস্থাৰ উদ্যোগত আৰু এই অঞ্চলটোৰ ক্ৰীড়াপ্ৰেমী ৰাইজৰ সহযোগত অনুষ্ঠিত হোৱা যি প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতাৰ আজি চূড়ান্ত খেলখন অনুষ্ঠিত হৈছে আৰু এয়া চূড়ান্ত খেলৰ যি বিৰচা ফুটবল ক্লাব হৰিচিঙা আৰু আদিবাসী জুনিয়ৰ ফুটবল ক্লাব টংলাৰ দুয়োটা যি ফুটবল দলৰ মাজত অনুষ্ঠিত হৈছে আৰু ৰোমাঞ্চকৰ খেলখন ইতিমধ্যে এনেধৰণে চলিছে আৰু ইয়াত অসংখ্য যি খেল চাবলৈ লোক ইয়াতে আহিছে। অঞ্চলটোৰ ক্ৰীড়া প্ৰতিভা বিকাশৰ বাবে ঘগৰা গড়জুলি ক্ৰীড়া সংস্থাই প্ৰতি বছৰে ফুটবল প্ৰতিযোগিতা অনুষ্ঠিত কৰি আহিছে আৰু এই বছৰো অনুষ্ঠিত কৰা যি প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতাখন অনুষ্ঠিত হৈছিল আৰু আজি চূড়ান্ত খেলখন ইতিমধ্যে চলি আছে আৰু আমাৰ লগত আছে ঘগৰা গড়জুলি ক্ৰীড়া সংস্থাৰ বিষয়ববীয়াসকল, তেওঁলোকৰ সৈতে কথা পাতিম। কি ক'ব, আমাৰ ঘগৰা গড়জুলি ক্ৰীড়া সন্থাৰ সৌজনত আৰু এই অঞ্চলৰ ক্ৰীড়াপ্ৰেমী ৰাইজৰ সহযোগত এই ঘগৰা নেহেৰু হাইস্কুল খেলপথাৰত বিগত আমি প্ৰায় এবছৰলৈ 53টা বছৰত এই খেলপথাৰত খেল অনুষ্ঠিত কৰি আহিছোঁ আৰু এইবেলি আমি প্ৰায় 16টা দলে ইয়াত অংশগ্ৰহণ কৰিছিল। আমি যোৱা ছেপ্টেম্বৰ 11 তাৰিখৰ পৰা এই খেল প্ৰতিযোগিতা আৰম্ভ কৰিছিলোঁ। যোৱা 6 তাৰিখে ফাইনেল খেল অনুষ্ঠিত হোৱাৰ কথা আছিল কিন্তু বতৰৰ বাধা বিঘিনিৰ কাৰণে আমি আজি এই খেল প্ৰতিযোগিতাখন চূড়ান্ত খেলখন অনুষ্ঠিত কৰিছোঁ। আৰু ইয়াতে এই অঞ্চলত আমি গাঁও অঞ্চলবিলাকত চাবলৈ গ'লে এইটো এটা এই অঞ্চলৰ এটা খেলপথাৰ। এই খেলপথাৰতেই গাঁও অঞ্চলৰ এটা খেল অনুষ্ঠিত কৰা হয় আৰু ইয়াত আপোনালোকে দেখিছে যথেষ্ট সংখ্যক ইয়াত ক্ৰীড়াপ্ৰেমী ৰাইজে অংশগ্ৰহণ কৰিছে আৰু আমি ভাবোঁ যে এই অঞ্চলত ক্ৰীড়া যি বিকাশ এই খেলপথাৰৰ জৰিয়তে বহুতো খেলুৱৈসকলে এই খেলপথাৰত অংশগ্ৰহণ কৰি নিজকে প্ৰতিষ্ঠা লাভ কৰিবৰ কাৰণে সক্ষম হৈছে আৰু আমি আশা ৰাখিছোঁ ভৱিষ্যতেও ৰাইজৰ এই অঞ্চল ৰাইজৰ যি উৎসাহ আৰু উদ্দীপনা সহায় সহযোগত আমি ক্ৰীড়া সন্থাৰ জৰিয়তে আমি খেলখন অনুষ্ঠিত কৰি খেলৰ যিটো বিকাশ এই বিকাশখিনি আগুৱাই নিবৰ কাৰণে আমি সদায় প্ৰচেষ্টা আগুৱাই ৰাখিছোঁ। পুৰস্কাৰ দ্বিতীয় পুৰস্কাৰ প্ৰথম পুৰস্কাৰ আমাৰ ইয়াত 30,000 টকা আছে আমাৰ আৰু দ্বিতীয় পুৰস্কাৰ আপোনাৰ 20,000 টকা আছে। ইয়াৰ উপৰিও এখনকে ট্ৰফি ফাৰ্ষ্ট যি দলে বিজয় লাভ কৰিব তেওঁলোকে এখন ট্ৰফি আৰু ছেকেণ্ড যি দলে জয়লাভ কৰিব তেওঁলোকক এখনকে ট্ৰফি দিয়াৰ ব্যৱস্থা আছে। হয় কি ক'ব, মানে আমাৰ এইটোতো প্ৰতি বছৰে হৈ আছে এই প্ৰগ্ৰামটো আৰু এইবাৰো আমি পাতিছোঁ। বৰষুণৰ কাৰণে এবাৰ আমাৰ যিটো ডেটত হ'ব কথা আছিল নোহোৱাৰ কাৰণে আজি অলপ ৰাইজৰ উপস্থিতি কম। যদি সেই ডেট মতে হোৱা হ'লে আমি যথেষ্ট ৰাইজো পালোঁ হয় আৰু ভাল হয়। কিন্তু খেলখন আমাৰ প্ৰতি বছৰ যেনেকৈ নিৰালে পালন কৰি যোৱা হৈ আছে এই মতে আমি চলাই গৈ আছোঁ খেলখন আৰু আশা কৰোঁ আগলৈ আমাৰ এনেকৈ অনুষ্ঠিত হৈ থাকিব এইখন খেলখন আৰু সহায় হওক। বিশেষকৈ উদ্যোক্তাসকল আছে কি ক'ব, হয় আমি আচলতে মানে ফুটবল খেলখন অনুষ্ঠিত কৰিছোঁ শাৰীৰিক আৰু মানসিক ব্যায়ামক সাপেক্ষে আৰু উঠি অহা নৱম প্ৰজন্মক এটা প্লেটফৰ্ম দিয়াৰ উদ্দেশ্যে। লগেলগে আমাৰ এইখন দুয়োখন গাঁৱৰে যি বৃদ্ধ ব্যক্তিসকল আছে তেখেতসকলে এটা আমোদ প্ৰমোদ সেইটো হিচাপে তেখেতসকলে এটা সময়ৰ হেৰি বিচাৰে। গতিকে সেইটো হিচাপে আমি এইখন খেল কৰি তেখেতসকলক অলপ আনন্দ প্ৰমোদ দি আমি অনুষ্ঠিত কৰিছোঁ। নিশ্চয়কৈ ঘগৰা গড়জুলি যি ক্ৰীড়া সংস্থাৰ উদ্যোগত আৰু এইবেলি তেওঁলোকে প্ৰায় 50টা বছৰ পাৰ কৰিলে আৰু এই বছৰৰ যি চূড়ান্ত খেলখন আজি অনুষ্ঠিত হৈছে ঘগৰা গড়জুলি ক্ৰীড়া সংস্থাৰ উদ্যোগত প্ৰাইজ মানি যি ফুটবল প্ৰতিযোগিতা বিৰচা ফুটবল ক্লাব হৰিচিঙা আৰু আদিবাসী জুনিয়ৰ ফুটবল ক্লাব টংলাৰ এই দুটা ফুটবল একাদশৰ মাজত আজি অনুষ্ঠিত হৈছে আৰু প্ৰথম বিজয়ী দলক 30,000 টকা সহ ট্ৰফি আৰু বিজেতা দলক 20,000 টকা নগদ আৰু ট্ৰফি প্ৰদান কৰিব। আৰু আমি দৃশ্য দেখাইছোঁ ইয়াত অগণন লোক
যিসকল ক্ৰীড়াপ্ৰেমী লোকে খেল উপভোগ কৰিবলৈ আহিছে। এনেধৰণে প্ৰায় ৫০টা বছৰ অতিক্ৰম কৰিলে ঘগৰা গড়জুলি যি ক্ৰীড়া সংস্থাৰ উদ্যোগত অনুষ্ঠিত প্ৰাইজ মানি ফুটবল প্ৰতিযোগিতা। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত। নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ এইটিন এপ।